আজি যি সংবাদমেল সকলো দলে আহি উপস্থিত হ'ব পৰা নাই এতিয়া আমাৰ লগত উপস্থিত আছে মাননীয় সাংসদ শ্ৰীযুত অজিত ভূঞা ডাঙৰীয়া আমাৰ বিৰোধী ঐক্য মঞ্চ অসমৰ সাধাৰণ সম্পাদক তথা এ জে এ পিৰ সভাপতি শ্ৰীযুত লুৰিণ গগৈ ডাঙৰীয়া আৰু ৰাইজৰ দলৰ মাননীয় কাৰ্যকৰী সভাপতি শ্ৰীযুত ভাস্কুটি শইকীয়া ডাঙৰীয়া উপস্থিত আছে আজি অলপ লৰালৰিকৈ প্ৰেছ মিট দিয়া হৈছে সেইকাৰণে গুৱাহাটী বাহিৰত থকাসকল আহিব পৰা নাই মূলত যোৱা চাৰি ছেপ্টেম্বৰত জাষ্টিছ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখন প্ৰায় চাৰে চাৰি বছৰ ক'ল্ড ষ্টেজত থকাৰ পিছত যোৱাৰ চাৰি ছেপ্টেম্বৰত কেবিনেটে ৰিকমেণ্ডেশ্যন কৰি পেলাই কিছু কথা ৰাজহুৱা কৰিছিলে আৰু লখিমপুৰ কেবিনেটৰ যি বাৰ্তা অসমৰ ৰাইজে পাইছিলে জাষ্টিছ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখন প্ৰায় চাৰে চাৰি বছৰ ক'ল্ড ষ্টেজত থকাৰ পিছত যোৱা চাৰি ছেপ্টেম্বৰত কেবিনেটে ৰিক'মেণ্ডেশ্যন কৰি পেলাই কিছু কথা ৰাজহুৱা কৰিছিল আৰু লখিমপুৰ কেবিনেটৰ যি বাৰ্তা অসমৰ ৰাইজে পাইছিলে তেতিয়া কোৱা হৈছিলে যে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনৰ সাতাৱন্নটা দফা অসম চৰকাৰৰ আওতাত পৰে সেইকেইটা তেওঁলোকে ইমপ্লিমেণ্ট কৰিব আৰু দহটা কেন্দ্ৰীয় চৰকাৰে ইমপ্লিমেণ্ট কৰিব আমি লগে লগে ওঠৰ ছেপ্টেম্বৰত গুৱাহাটীত সংবাদমেল পাতি কৈছিলোঁ যে স্মাৰ্ট মিটাৰৰ ইছ্যু মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ব্যাপক দুৰ্নীতি আৰু আজমলবিহীন মুখ্যমন্ত্ৰীৰ সাম্প্ৰদায়িক ৰাজনীতিৰ প্ৰাসংগিকতা হেৰুওৱা অৱস্থাত তেখেতে ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে অসমৰ গোটেই আৰ্থ সামাজিক ৰাজনৈতিক পৰিৱেশটো ধুৱলি কুলি কৰিবলৈ চেষ্টা কৰিছে আমি বিৰোধী দলসমূহে বিগত সময়ছোৱাত যিধৰণে অসম চুক্তিৰ ছয় নং দফাক লৈ হেঁচা প্ৰয়োগ কৰি আহিছিল আজি মই আমাৰ কংগ্ৰেছকে প্ৰমুখ্য কৰি গোটেইকেইটা বিৰোধী দলক মই অভিনন্দন জনাম যে আমাৰ হেঁচাত সেৱা মানি পেলাই চাৰে চাৰি বছৰ কল্ড ষ্ট'ৰেজত গাপ দি থোৱা বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখন তেখেতে ৰাজনৈতিক অস্ত্ৰ হিচাপে কেবিনেট চাৰি ছেপ্টেম্বৰত কেবিনেটত আলোচনা কৰিবলৈ বাধ্য হৈছিল কিন্তু কেবিনেটে লোৱা সিদ্ধান্ত মাত্ৰ একৈছ দিনৰ ভিতৰত পৰিৱৰ্তন হ'ল চাৰি ছেপ্টেম্বৰত কেবিনেটে ক'লে সাতাৱন্নটা অসম চৰকাৰৰ দহটা কেন্দ্ৰীয় চৰকাৰৰ নিউগাৰ ৰিজাৰ্ভেশ্যনৰ বিষয়টোক যদি বাদ দি চলা হয় পাৰ্লিয়ামেণ্টত ছিট কিমান ৰিজাৰ্ভ হ'ব এম এল এচেম্বলিত ছিট কিমান ৰিজাৰ্ভ হ'ব আপাৰ হাউচ হ'বনে নহয় ইনাৰ লাইন পাৰ্মিট হ'বনে নহয় সম্পদৰ পুনৰ আৱণ্টনৰ বিষয়টো আলোচনা হ'বনে নহয় ইণ্ডো বাংলা দুখন দেশৰ মাজত যিখিনি বিষয় মীমাংসা হ'বলগীয়া আছে ইণ্ডো বাংলা দ্বিপাক্ষিক বিষয় আলোচনা হ'বনে নহয় আৰু ছেভেণ্টি ওৱানৰ পাছত বিদেশী ৰূপে চিনাক্ত হোৱাসকলক অসমৰ বাহিৰত সংস্থাপনৰ বিষয়টো কি হ'ব এই গোটেই যি আচল যি পোন্ধৰটা মূল বিষয়বস্তু সেইকেইটা সম্পৰ্কত কেন্দ্ৰ আজিলৈকে নিমাত আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে আফটাৰ থাৰ্টি নাইন ইয়াৰ্ছ অফ আছাম ৰেকৰ্ড এনেকৈ ক'লে মোক আপোনালোকে সুধিব আপোনালোকে কি কৰিছিলে মই আগতেও কৈছোঁ আজিও কৈছোঁ আমি পুৰণা দলৰ নতুন নেতৃত্ব আৰু ইয়াত আমি যিকেইজন বহি আছো গোটেইকেইজনে অসম আন্দোলনৰ লগত জড়িত আছিলো কোনোবা আগফালে আছিলে কোনোবা পাছফালে আছিলে কোনোবা মাজত আছিলে আমি জড়িত আছিলো গতিকে অসম চুক্তিৰ প্ৰতি আমি দায়বদ্ধ ক'ব পৰা অধিকাৰ সাংবিধানিক অধিকাৰ ন্যায়িক অধিকাৰ আছে নেকি এইটো প্ৰশ্ন প্ৰথমে দেশৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীলৈ কৰিব খুজিছো আৰু যিটো কথা ভূপেন বৰা ডাঙৰীয়াই ক'লে যে তাৰ এটা উদাহৰণ আপোনালোকক দেখুৱাব খুজিছোঁ আমি এখন পাব্লিক কৰা নাছিলো কোনো ৰাজনৈতিক দলে মই যদিও সদস্য আছিলোঁ সদস্য হোৱাৰ পাছত মই টাই পাৰ্টেড কমিটিৰ মানে তিনিটা ত্ৰিপক্ষীয়া তিনিটা পক্ষৰ ময়ো এক পক্ষৰ মানুহ আছিলোঁ সেই পক্ষই ৰাজনৈতিকভাৱে মই আহিলোঁ যেতিয়া এইখন চাই লওক ইয়াত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ যিগৰাকী যুটীয়া সচিব তেওঁ স্বাক্ষৰ কৰা নাই সত্যন্দ্ৰ গাৰ্গ এখন আপুনি সকলোৱে চাই লওক তেওঁ মেম্বাৰ ছেক্ৰেটাৰী আছিলে তেওঁৰ পোন্ধৰ তাৰিখে এইখন আমি যেতিয়া দহ ফেব্ৰুৱাৰী দুহেজাৰ বিছত দিছোঁ তেতিয়া তেওঁ স্বাক্ষৰ কৰা নাই চাই লওক এইখন তাৰ মানে তাৰমানে আজিলৈকে আমি এইখন যিখন প্ৰতিবেদনৰ এইখনৰ যিটো পাব লগা ৰাষ্ট্ৰীয় যিটো স্বীকৃতি এই স্বীকৃতি আমি পোৱা নাই বিপ্লৱ শৰ্মাজী কা যি প্ৰতিবেদন হে এই দুহেজাৰ বিছ ফেব্ৰুৱাৰী মইনা মে চাবিট কিয় থকা চেণ্ট্ৰেল গভৰ্ণমেণ্ট অভিতক ৰিপৰ্টকো একচেপ্ট কৰিবমে নাকাম ৰ একচেপ্ট কৰিবকে লৈ ৰেডি নহয় অ' আছাম চি এম চাৰে চাৰি চাল বাদ আছানক পাঁচ চাৰি ছেপ্তেম্বৰকো उसने ऐलान कर दिया जब आउट ऑफ सिक्सटी रिकमेंडेशन बाय द जस्टिस विप्लव शर्मा उसने फिफ्टी सेवन आसाम गवर्नमेंट खुद इम्प्लीमेंट करेगा और बीस दिन के का बाद काल किया बोला जे नहीं हम फिफ्टी सेवन नहीं कर सकते हम फोर्टी करेगा फिफ्टीन सेंट्रल गवर्नमेंट करेगा और बारह हम लोग स्टेट और सेंट्रल एकजुट होकर करेगा तो आपको मालूम ही नहीं है यू आर नॉट सीरियस आप इस रिपोर्ट को लेकर आपका कोई दिल का रिश्ता नहीं है आप सिर्फ़ बाई इलेक्शन को सामने रा, नजर रखकर, पंचायत चुनाव को सामने नजर रखकर और 2020 थाउजेंड ट्वेंटी इलेक्शन को नजर रखकर कर हिमंत तो विश्व शर्मा जी ने यह बयान दिया है और आठ साल हो गया आसाम गवर्नमेंट सेंट्रल में दस साल हो गया अभी तक तो आसाम एक्ट का बारे में कभी इन लोग ने सीरियसनेस नहीं दिखाया था जब बदौरदीन अजमल का साथ मिलके जो कम्युनल पॉलिटिक्स बीजेपी ने किया था वो जब 2024 थाउजेंड फोर जून में ख़त्म हो गया अभी आसाम का जनता ने जब कम्युनल पॉलिटिक्स को रिजेक्ट किया तब तो इसको दूसरा मुद्दा चाहिए क्यों क्योंकि सी एम फैमिली का जो करप्शन है ये सबसे बड़ा मुद्दा बन चुका है स्मार्ट मीटर का जो मुद्दा है ये सबसे बड़ा मुद्दा बन चुका है तो सीएम ने इसको डाइवर्ट करने के लिए ये जो मुद्दा लाया इसमें उसका जो षड़ है ये सड़जंता के खिलाफ हम लोग हमेशा सवाल उठाएगा और सवाल उठाते रहेगा नहीं हमने बोला है कि क्लॉस सिक्स को इम्प्लीमेंट करने के लिए कोई भी गवर्नमेंट ये आगे लेके जाने का कोशिश करेगा टू ऑपरेशन यूनाइटेड फॉरम रेडी टू वेलकम इट बट दिस मैटर इज द सबजुडिस अंडर द सेंट्रल गवर्नमेंट ये सेंट्रल गवर्नमेंट ने इसका ऊपर रायदान देना पड़ेगा अपना स्टेटमेंट देना पड़ेगा

लेकिन सबसे बड़ा जरूरी जो जु बात है वो है पॉलिटिकल पॉलिटिकल एंड प्रोटेक्शन ऑफ द इंडिजिनियस पीपल वो आप पहले करके दिखाइए और वो आप नहीं कर सकते चीफ मिनिस्टर ये सेंट्रल होम मिनिस्ट्री का मुद्दा है ये सेंट्रल होम मिनिस्ट्री करने का जब तक कोशिश नहीं करेगा तब तो आप जितना भी बोलिए इसका कोई मतलब नहीं निकलेगा যদি করি যে তার লজ্জা নিবারন করব তৈর তোর নিজের কাপুর কানি খুলি নীলাশ হব লাগবে কাৰণে তেজ ঘাম বোৱাই থাকিলেও মোৰ স্বামী কেতিয়াও ৰজা হ'ব নোৱাৰে